দীঘলে বহলে নিমাতী নামৰ গাঁওখন দুই মাইলমানেই আছিল দুই হাজাৰমান মানুহৰ ঘৰ আছিল গাঁওখনত গাঁওখনৰ সোঁ মাজতে দহ বিঘামান মাটিত প্ৰকাণ্ড পুখুৰী এটা পুখুৰীটোৰ চাৰিওফালে বৃহৎ বৃহৎ বট গছ পুখুৰীটো আৰু গাঁওখনৰ মানুহৰ সম্পৰ্ক এৰাব নোৱাৰা বিধৰ আছিল গৰু ছাগলী মানুহৰ পানীটোপাৰ মূল উৎস সেই পুখুৰীটো যদিও সকলোৱে কেৱল পুখুৰীটোৰ উত্তৰ ফালটোহে ব্যৱহাৰ কৰিছিল পুখুৰীটোৰ দক্ষিণ পাৰে ৰজাদিনীয়া ৰাজহুৱা মন্দিৰ এটা আছিল মন্দিৰটোক সকলোৱে হৰি মন্দিৰ বুলিয়েই জানিছিল ৰাতিটো বাদেই দিনৰ সময়তোৰ লগত কোনোবা নাথাকিলে কোনো মানুহ সেইফালেৰে অহা যোৱা নকৰিছিল ভাদ মাহত ৰাইজে তাত ভাগৱত পাঠ কৰিছিল আৰু দৌল উৎসৱ বৰ ডাঙৰকৈ আয়োজন কৰিছিল বাকী দিনত ৰাইজে খেল পাতি মন্দিৰটোৰ দৈনন্দিন পূজা পাৰ্বণ চলাইছিল হৰি মন্দিৰত পূজা পাৰ্বণ নথকা সময়ত ঠাইডোখৰ জয়াল হৈ পৰিছিল কথিত আছে ৰাতি দুভাগ নিশা হৰি মন্দিৰত কোনো মহাপুৰুষে দবা শংখ বজাই গোবিন্দক পূজা কৰে গাঁওখনৰ মাজৰে যোৱা প্ৰধান পথটোৱেদি মাজৰাতি বুঢ়া ডাঙৰীয়াই শৰ্মৰ শতক শতক আৱাজ কৰি হৰি মন্দিৰলৈকে যায় তাৰপিছতেই মন্দিৰত ডবা শংখ বাজি উঠে গাঁৱৰ প্ৰত্যেকজন মানুহে ৰাতি বুঢ়া ডাঙৰীয়াই মন্দিৰলৈ যোৱা কথাটো জানে বাবেই কোনো মানুহ খোৱাৰ পিছত আগফালে ওলাই নাহিছিল এবাৰ গাঁওখনেৰে এখন ঘৰৰ ছোৱালীৰ বিয়া ঠিক হৈছিল অন্য এখন চহৰৰ এজন ল'ৰাৰ লগত সন্ধিয়া পৰত দৰাৰ পক্ষৰ মানুহ আহি বিয়া ঘৰ পাইছিলহি বিয়া ঘৰত খোৱা বোৱা শেষ হোৱালৈ ৰাতি ভালেখিনি হৈছিল গৃহস্থই সমজোৱাকৈ সকলোকে পাছ চোতালৰ পৰা আগ চোতাললৈ বা ৰাস্তালৈ নাযাবলৈ সকীয়াই দিছিল লগতে ডাঙৰীয়াৰ কথাটো কৈ থৈছিল বিয়াৰ লগত অহা কেইজনমান আধুনিক মনাৰ ল'ৰাই মনে মনে কথাটোত ৰগৰ পাই বিষয়টোৰ ওৰ ভাঙিবলৈ মনে মনে সাজু হ'ল মাজৰাতি বুঢ়া ডাঙৰীয়া ঘাই আলি দি যোৱা যেন গম পায় ল'ৰা পাঁচজন মানে মনে মনে তেওঁৰ পিছে পিছে যাব ধৰিলে কালে যেতিয়া লগ পায় তেতিয়া বাপলৈকো ভয় নাই হেন হোৱাৰ দৰে ল'ৰাকেইজনে ডাঙৰীয়াৰ পিছলৈ দিনতে মানুহ যাবলৈ ভয় কৰা হৰি মন্দিৰৰ সন্মুখ পালেগৈ মন্দিৰত যেতিয়া দবা শংখ বাজি উঠিল বপুৰাকেইটাৰ অৱস্থা বেঙেমোটা গৰুৰ দৰে হ'বলৈ ধৰিলে সম্ভৱতঃ তেওঁলোক ডাঙৰীয়াৰ চকুত পৰিছিল বিয়া ভাঙি শেষ হ'ল কিন্তু দৰাৰ লগত অহা পাঁচজন ল'ৰাক বিচাৰি নাপাই সকলো চিন্তিত হৈ পৰিছিল পাঁচদিনা পুৱা হৰি মন্দিৰৰ সন্মুখত অচেতন হৈ পৰি থকা ল'ৰাকেইজনক ৰাইজে বিচাৰি পাইছিল ততাতৈয়াকৈ ল'ৰাকেইজনক চহৰৰ হস্পিটেললৈ নিছিল বহু চিকিৎসাৰ অন্তত ল'ৰাকেইজন সুস্থ হৈছিল যদিও তেওঁলোকে জীৱনৰ বাবে মুখৰ মাত হেৰুৱাই পেলাইছিল মানুহে কিবা সুধিলে তেওঁলোকে কেৱল দুই হাত জোৰ কৰি মূৰত লগাইছিল হাঁহি তামাচা তেওঁলোকৰ জীৱনৰ পৰা বিদায় মাগিছিল এই ঘটনাৰ পিছত নিমাতী গাঁৱত ৰাতিৰ পৰত বিয়া সবাহ পতাটো একেবাৰেই বন্ধ হৈ পৰিছিল প্ৰবোধ গোস্বামীদেৱৰ লিখিত এই কথাখিনি কেনে পালে আপুনি জনাবলৈ একেবাৰে নাপাহৰিব শেষত মই যিচুৱে আপোনালোকৰ সকলোৰে ভাল কুশল শান্তি হোৱাৰ কামনাৰে বিদায় লৈছোঁ আকৌ লগ পাম